ৰাজ্যৰ প্ৰান্তে প্ৰান্তে শিল্পী দিৱস। জ্যোতিচিত্ৰবনত চৰকাৰী শিল্পী দিৱস। গোপীকান্ত সিনহা, অপূৰ্ব বেজবৰুৱাক শিল্পী বঁটা। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ স্মৃতি দিৱসত ৰাজ্যজুৰি শ্ৰদ্ধাঞ্জলি। গুৱাহাটীৰ কাহিলীপাৰাৰ জ্যোতিচিত্ৰবনত চৰকাৰীভাৱে অনুষ্ঠিত হয় শিল্পী দিৱস। মুখ্যমন্ত্ৰীয়ে এই অনুষ্ঠানতো 2020 বৰ্ষৰ শিল্পী বঁটা প্ৰদান কৰে গোপীকান্ত সিনহা আৰু অপূৰ্ব বেজবৰুৱাক। 1932 চনত জন্মগ্ৰহণ কৰা বৰ্ষীয়ান শিল্পী গোপীকান্ত সিনহা আৰু 1951 চনত নাজিৰাত জন্মগ্ৰহণ কৰা অপূৰ্ব বেজবৰুৱাক নগদ 2 লাখ টকা, প্ৰশস্তি পত্ৰ, শৰাই আৰু অংগ বস্ত্ৰৰে অনুষ্ঠানতে সন্মানিত কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। মোৰ এইটো জীৱনৰ প্ৰথম এৱাৰ্ড, যাৰ কাৰণে মই আজি বেছি হেৰি হৈছোঁ। মোৰ যদিও গাটো অকণমান অসুস্থ হৈ আছিলোঁ, কিন্তু তাৰ মাজতো মই এতিয়া ফূৰ্তি কৰি আছোঁ। এইকাৰণে যে মানসিকভাৱে মোক খুব ভাল লাগিছে যে মই এটা স্বীকৃতি পাইছোঁ, কিয়নো স্বীকৃতিবিলাকে আমাক মানে আৰু আগুৱাই যোৱাত খুব সহায় কৰে, প্ৰেৰণা দিয়ে আৰু মানে সাহস দিয়ে বেছিকৈ। তেজপুৰত জ্যোতিৰ সমাধিত স্মৃতি তৰ্পণ। শিল্পী পংকজ বৰদলৈসহ বিভিন্নজনে ৰূপকোঁৱৰৰ সমাধিত পুষ্পাঞ্জলি অৰ্পণ কৰে। লুই তৰ পাৰৰে আমি ডেকা ল'ৰা, মৰিবলৈ ভয় নাই, মুকুতি মেধৰ মহান মেজিৰ নেজাল ফিৰিঙতি চাই, পুৰোহিতো যদি থিতাতে আঁতৰি ত্ৰাসতে মোৰ চাজাই। শিল্পী দিৱসৰ দিনটোতে তেজপুৰত নাগৰিকত্ব সংশোধনী আইন বিৰোধী প্ৰতিবাদো দেখা গ'ল। গীত মাত তুলিকাৰে নাগৰিকত্ব সংশোধনী আইন বিৰোধী প্ৰতিবাদ কৰিলে একাংশই। শোণিতপুৰৰ বৰচলাত ব্যতিক্ৰমী ধৰণেৰে শিল্পী দিৱস উদযাপন। এজন কৃষকে নিজৰ ঘৰৰ পদূলিত উদযাপন কৰে শিল্পী দিৱস। বিপিন কোঁচ নামৰ দৰিদ্ৰ কৃষকজনে ৰূপকোঁৱৰৰ 69 সংখ্যক স্মৃতি দিৱস পালন কৰিলে এইদৰে। গহপুৰৰ বিভিন্ন স্থানতো উদযাপন কৰা হয় শিল্পী দিৱস। গোলাঘাট, লখিমপুৰ, মাজুলীতো উদযাপন কৰা হ'ল শিল্পী দিৱস। চিলাপথাৰ চালবাৰীকে ধৰি ৰাজ্যৰ আন আন প্ৰান্ততো পালন কৰা হ'ল শিল্পী দিৱস। জ্যোতিচিত্ৰবনত সঁহাৰি ফাউণ্ডেশ্যনৰ উদ্যোগত বিশেষভাৱে সক্ষমসকলক লৈ উদযাপন কৰা হয় শিল্পী দিৱস। ব্যুৰ' ৰিপৰ্ট, ডিৱাই 365।